মানে মানে আনে মানে নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে। মই যতীন আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল থেঙাজ ব্লগ। বন্ধুসকল, বহুদিন হ'ল ভিডিঅ' দিব পৰা নাই। আজি আমাৰ গাঁৱত ন খোৱাৰ ভোজ আছে, সেয়ে ভাবিলোঁ ন খোৱাৰ কিছুমান ভিডিঅ' ক্লিপ আপোনালোকলৈ আগবঢ়াওঁ আৰু ন খোৱাৰ বিষয়ে আপোনালোকৰ মাজত দুই এষাৰ কওঁ। ন খোৱা কি? ন খোৱা বহুসংখ্যকে জানে, হয়তো কিছুমানে নাজানে। আজি মই ক'ম আপোনালোকক ন খোৱা কি। বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ প্ৰায়বোৰ জিলা, প্ৰায়বোৰ ঠায়ে কি হ'ল, কৃষি প্ৰধান, নহয় জানো? তাত ক'ৰবাত ধান খেতি বেছি হয়, ক'ৰবাত অন্য শস্য কিছুমান বেছি হয়। আচলতে ন খোৱা ধান খেতিৰ লগত জড়িত। যেতিয়া ধান চপোৱা হয়, নতুন ধানৰ সেই চাউলেৰে যিসাঁজ ভাত খোৱা হয় প্ৰথম, তাকে কয় অসমীয়া সমাজত ন খোৱা। অৱশ্যে কিছু কিছু ঠাইত ইয়াৰ প্ৰক্ৰিয়া বেলেগ হ'ব পাৰে, কিছুমানে ঘৰত খাব পাৰে, কিছুমানে ৰাজহুৱা স্থানত। যিহেতু মই এজন কছাৰী ল'ৰা, আমাৰ সমাজত কি হয়, ভোজ বুলি ক'লে সকলো গাঁৱৰ মিলি একেলগে খায়। ন খোৱাও সেই তেনেকে ধৰণে সকলো গাঁৱৰ মানুহৰ পৰা চাউল উঠাই ৰাইজ মিলি একেলগে ভোজ খায়, মাছে মঙহে ভোজ খায়। সেয়াই হৈছে আচলতে আমাৰ মানুহখিনিৰ মাজত থকা মৰম চেনেহ, ভালপোৱা আৰু অসমীয়া সংস্কৃতিৰ প্ৰতি থকা শ্ৰদ্ধা বা স্নেহ। এটা কথা সঁচা যে আপুনি যদি আপোনাৰ সংস্কৃতি ধৰি নাৰাখে বা বৰ্তাই নাৰাখে, তেন্তে আপোনাৰ সংস্কৃতিৰ লগতে অসমখনো এদিন ৰখাতলৈ যোৱাটো নিশ্চিত। সেয়েহে আপোনালোকক এটা অনুৰোধ, আপোনাৰ সংস্কৃতি আপুনি ধৰি ৰাখক, লগতে দহজনক আপোনাৰ সেই সংস্কৃতিৰ বিষয়ে জ্ঞান দিয়ক। তো ধন্যবাদ বন্ধুসকল, আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বন্ধুসকল, এইখিনিতে আৰু এটা কথা কৈ থওঁ, মোৰ আৰু এটা চেনেল আছে যিটোত মই কিছুমান জি কে কুৱেশ্যন বা ষ্টাডি মেটেৰিয়েলছ তেনেকুৱা ধৰণৰ আৰু জব আপডেট, কিছুমান নিউজ দি থাকোঁ বা খবৰ দি থাকোঁ। যদি আপোনালোকে ভিডিঅ'টো বা মোৰ সেই চেনেলটো চাব বিচাৰে, তেন্তে মই এই চেনেলৰ ডেছক্ৰিপশ্যনতে মই মোৰ চেনেলটোৰ লিংক দি থ'ম। আপোনালোকে তাত গৈ ভিজিট কৰিব আৰু মোক ছাবস্ক্ৰাইব কৰি মোক অনুপ্ৰাণিত কৰিব বুলি মই আশা ৰাখিলোঁ।